দৰং ওদালগুৰিৰ সীমান্তৱৰ্তী খাৰেঙত চাঞ্চল্যকৰ ঘটনা। ৰহস্যজনকভাৱে উদ্ধাৰ এজন যুৱকৰ মৃতদেহ। উলংগ অৱস্থাত ডিমেলা নদীত উদ্ধাৰ হৈছে মৃতদেহটো। মৃতদেহটো দৰঙৰ হুছেইন চুবুৰীৰ মিৰাজুদ্দিন আহমেদ ওৰফে ৰিংকু বুলি জানিব পৰা গৈছে। দুদিন পূৰ্বে নিখোজ হৈছিল যুৱকজন। মৃতদেহটোৰ বিভিন্ন অংশত আছে আঘাতৰ চিন। স্থানীয় ৰাইজ আৰু পৰিয়ালৰ লোকজনক কোনো লোকে হত্যা কৰাৰ সন্দেহ কৰিছে। ঘটনাস্থলীত দণ্ডাধীশৰ উপস্থিতিত খৈৰাবাৰী আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। উল্লেখযোগ্য যে চাইকেল চলাই ওলাই যোৱা যুৱকজনৰ মৃতদেহ কালপানী নদীত উদ্ধাৰ হয় যদিও এতিয়ালৈকে উদ্ধাৰ হোৱা নাই চাইকেলখন। দীপিলাৰ পৰা ধ্ৰুৱজ্যোতি শৰ্মাৰ ৰিপৰ্ট, আপোচবিহীন সংবাদ। তো ডেডবডিটো আপোনাৰ উপঙি থকা অৱস্থাত পোৱা গৈছে। চ' এতিয়া ইয়াক আপোনাৰ আমি ডেডবডিটো ইনকুৱেষ্ট ৰিপৰ্টটো লিখি পষ্টমৰ্টেমৰ কাৰণে ওদালগুৰিত পঠোৱা যাব। তো তাৰপিছত এচাৰটেইন কৰা হ'ব মানে ৰিয়েল কজটো কি হয়। তো প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যন তাৰপিছত আৰম্ভ কৰা হ'ব আৰু আপোনাৰ খৈৰাবাৰী থানাই কেছটো ফৰৱাৰ্ড কৰিব। সন্দেহ ছাছপেক্টটো এতিয়া ডাইৰেক্টলি তেনেকৈ ক'ব নোৱাৰি, বাট ইঞ্জুৰি মাৰ্কটো দেখা গৈছে। বাকী মেইন মেডিকেলি এচাৰ্টেইন হ'লে ধৰক আমি পাক্কা নিশ্চিতভাৱে ক'ব পাৰিম আৰু। নাই এতিয়ালৈতো একো গম পোৱা যোৱা নাই। তো থেংক ইউ।